কবিতাৰ শিৰোনাম কামিজ। কথা ৰেজিবুৰজামান, আবৃত্তিকাৰ চিন্ময় চহৰীয়া। কাহানী বাই খুলিলোঁ সেই কামিজটি। আজিও কামিজটিৰ স্মৃতিয়ে বৰকৈ আমনি কৰে। মন আকাশৰ ৰংবোৰ ধূসৰ ধূসৰ কৰে। কামিজটি স্থায়ী ঠিকনাত বেছ উজ্জ্বল আৰু সুখী। কামিজটিৰ শোকত কলিজাত লগা আঘাত জাউতি জুকীয়া। সেই ঘা টুকুৰা সদায়েই কেঁচা হৈ ৰয়। কিহৰ তাৰণাত কামিজটি খোল খাই গ'ল, সেয়া আজিও এক অবুজ হাতৰ হৈ ৰ'ল। পিন্ধিবলৈ অনিচ্ছা এটি নতুন কামিজ, যদি আগৰটোৰ দৰে খোল খাই যায়।